দৈনিক টাইমৰ মজিয়ালৈ স্বাগতম জনাই ষ্টুডিঅত মই এপলিনা আৰু লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ বাতৰি। বিজেপি চৰকাৰৰ কৃষক বিৰোধী কলা আইন তিনিখনৰ বিৰুদ্ধে ৰহা সমষ্টিৰ অন্তৰ্গত কচুৱাত প্ৰতিবাদী কাৰ্যসূচী। প্ৰদেশ কংগ্ৰেছৰ আহ্বান মৰ্মে সমগ্ৰ অসমৰ ব্লক কংগ্ৰেছসমূহৰ উদ্যোগত বিজেপি চৰকাৰৰ কৃষক বিৰোধী কলা আইন তিনিখনৰ বিৰুদ্ধে ৰহা সমষ্টিৰ অন্তৰ্গত কচুৱাত এক প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰে। প্ৰতিবাদকাৰীসকলে কৃষকৰ ওপৰত অত্যাচাৰ বন্ধ কৰক, বিজেপি চৰকাৰ মুৰ্দাবাদ, নৰেন্দ্ৰ মোদী গো বেক আদি শ্লোগানেৰে কচুৱাৰ আকাশ বতাহ উত্তাল কৰি তোলে। এই প্ৰতিবাদী কাৰ্যসূচীত অংশ লয় কঠিয়াতলীৰ ব্লক কংগ্ৰেছৰ সভাপতি বেনু আহমেদ, প্ৰদেশ কংগ্ৰেছৰ সদস্য আবুল কালাম আজাদ, নগাঁও জিলাৰ এন এছ ইউ আইৰ সাধাৰণ সম্পাদক মুক্তাৰ হুছেইন, যুৱ কংগ্ৰেছী মতিউৰ ৰহমান, নিৰ্মল বৰা আদিৰ উপৰিও প্ৰতিবাদত উপস্থিত থাকে বহু কংগ্ৰেছী নেতা কৰ্মীসকল। কৰিছে গতিকে আমি আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিৰ নিৰ্দেশ মৰ্মে কঠিয়াতলী ব্লক কংগ্ৰেছ কমিটিয়ে এই আইনৰ তীব্ৰ বিৰোধিতা কৰিছোঁ। আজি আমাৰ লগত হাজাৰ হাজাৰ কৃষক ওলাই আহিছে এই আইনৰ বিৰোধিতা কৰি। গতিকে কঠিয়াতলী ব্লক কংগ্ৰেছৰ সকলো কংগ্ৰেছ কৰ্মী, যুৱ কংগ্ৰেছ, এন এছ ৱাই, যিমান কংগ্ৰেছ কৰ্মী আছে, সাধাৰণ খেতিয়ক, সাধাৰণ বনোৱা সকলো ওলাই আহিছে এই আইনৰ বিৰুদ্ধে। গতিকে আমি কেন্দ্ৰীয় চৰকাৰখনক এই আইনখন অনধিকৰণে বাতিল কৰিবলৈ আপোনালোকৰ চেনেলৰ জৰিয়তে অনুৰোধ জনাইছোঁ। আৰু যদি আইনখন বাতিল নকৰে আমি কংগ্ৰেছ পৰিয়ালে আত্মজংগী আলোচনা গঢ়ি তুলিবলৈ বাধ্য হ'ম। বিচাৰিছে এই কৃষক বিৰোধী বিধেয়কখনে দিছে, তাৰ বিৰুদ্ধে আমি ভাৰতীয় জাতীয় কংগ্ৰেছ দলৰ নিৰ্দেশ মৰ্মে আজি উচ্চতলী ব্লক কংগ্ৰেছৰ উদ্যোগত আমি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছোঁ। যে আপোনালোকে দেখা পাইছে যে সহস্ৰাধিক কৃষক ওলাই আহিছে, তোমাৰ ৰাইজ ওলাই আহিছে যে এই বিধেয়কখনৰ বিৰোধিতাই আমি সকলোৱে একেমুখে গৰিহণা দিছোঁ আৰু কেন্দ্ৰীয় চৰকাৰক দাবী জনাইছোঁ যাতে এই বিধেয়কখন অতি সোনকালে বাতিল কৰিব লাগে, এয়া আমাৰ দাবী। নিশ্চয় ভগৱান, ভাৰতবৰ্ষখনত যে নৰেন্দ্ৰ মোদী চৰকাৰখনে এটা অবৈধ বিধেয়ক আনি পেলাই কৃষকৰ ওপৰত এটা অত্যাচাৰ চলাইছে। গতিকে এই আইন সাধাৰণ কৃষকে ইতিমধ্যে মানি নলয়। আজি আমি কঠিয়াতলী ব্লক কংগ্ৰেছৰ উদ্যোগত এই প্ৰতিবাদ গঢ়ি তুলিছোঁ। প্ৰয়োজন সাপেক্ষে আমি ইয়াতকৈ আৰু ভয়াৱহ আন্দোলন গঢ়ি তুলিম। আজি গাঁৱৰ যিসকল কৃষক ৰাইজ আছে তেওঁলোকে নাঙল জোৱাল লৈ ওলাই আহিছে যে আজি এই নৰেন্দ্ৰ মোদী চৰকাৰখনে এই দুখীয়া চৰকাৰ নহয়, তেওঁলোক পুঁজিপাতি আম্বানী আদানীৰ চৰকাৰ। গতিকে তেওঁক আমি প্ৰত্যাহ্বান জনাইছোঁ অতি সোনকালে এই আইন বাতিল কৰক, অন্যথা ইয়াতকৈ ভয়াৱহ আন্দোলন আমি গঢ়ি তুলিম। আমাৰ কোনো উপকাৰিতা নহয়, বিজেপিৰ প্ৰত্যেকটো কাম, প্ৰত্যেকটো মানে যিবিলাক নিয়ম নীতি সিহঁতে মানে মইমতালি কৰি বনাই আছে, প্ৰত্যেকটো আমাৰ জনসাধাৰণৰ কাৰণে ক্ষতিকাৰক। আৰু আমি ভুক্তভোগী হৈ আহিছোঁ হাতাকে বানপানীত। এটা ছিজনত হাতাকে বানপানীত মানুহ জুৰুঙ্গা হৈ গৈছে, তাৰপিছতো এই চৰকাৰটোৱে কোনো কৃষকৰ কোনো খবৰ খাতি নাই। এতিয়া কৃষক মৰি আছে এইফালে, আৰু এটা হিটলাৰী ৰাজ, হিটলাৰী শাসন চলাই আছে আমাৰ ৰাইজৰ ওপৰত। জাতি মাটি ভেটিৰ কথা কৈ ক্ষমতাত আহিছিলে, আজি জাতি মাটি ভেটিৰ কথা পাহৰি গৈছে। এতিয়া হওক সিদিনা হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া কৈছে আৰু বিজেপিক উৎখাত কৰি আমি পুনৰ কংগ্ৰেছৰ হাতত ক্ষমতা দখল কৰিম। আৰু সেই প্ৰতিবাদ আৰু সেইটো প্ৰত্যাহ্বানৰ কাৰণে হিমন্ত বিশ্ব শৰ্মা আৰু সৰ্বানন্দ সোণোৱাল ৰেডি থাকক। কামপুৰৰ পৰা ইকৰামুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইম।